নিউজ এইটিনত বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে সক্ৰিয় হৈছে কামৰূপ জিলা পৰিবহণ বিভাগ আৰু ৰাষ্ট্ৰীয় ঘাইপথত চলিল অভিযান বিশেষকৈ বিগত সপ্তাহত আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ যে ৰাষ্ট্ৰীয় ঘাইপথত যধে মধে বিশেষকৈ দূৰণিবতীয়া বাছসমূহ ৰখায় আৰু ৰখাই যাত্ৰী উঠাই উঠাৰ ফলত যাৰ ফলত বহুকেইটা পথ দুৰ্ঘটনা হৈছিলে আৰু আজি সেই বাহনসমূহ এতিয়া লালমাটিত সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত জালুকবাৰী অভিমুখে যোৱা বাছ ট্ৰেকত তেখেতসকলে অভিযান চলাইছে আৰু অভিযান চলাই যিসমূহ বাহনে সেইসমূহ নীতি ভংগ কৰিছে সেইসকলক এতিয়া জব্দ কৰা পৰিলক্ষিত হৈছে আৰু তেখেতসকলৰ ওপৰত আইনী প্ৰক্ৰিয়া লোৱা পৰিলক্ষিত হৈছে এই মুহূৰ্তত দেখুৱাইছোঁ এয়া লালমাটিৰ পৰিৱেশ আৰু লালমাটি যেনেদৰে বহুকেইখন দীঘলীয়া শাৰী লাগিছে আৰু এয়া সকলো দূৰণিবতীয়া বাছ যিসমূহ দূৰণিবটীয়া বাছে নিয়ম উলংঘা কৰিছে সেইসকলক জৰিমনা বিহাৰ লগতে তেখেতসকলক সকীয়নি দিয়া পৰিলক্ষিত হৈছিলে কৰ্মৰত বিষয়া আছে সম্ভৱলৈ জানিবলৈ চেষ্টা কৰিম আৰু দাদা কি অভিযান চলিছে আজি আপোনালোকৰ দিয়ক কি অভিযান চলিছে কেনেকুৱা অভিযান আপোনালোকৰ এইটো কওঁ আমি দেখুৱাইছোঁ যে তেখেতসকলৰ এইটো প্ৰট'কল আছে অভিযান চলি আছে ছাৰ কিৰ ওপৰতে যি অভিযান চলিছে নহয় আজি একচুৱেলি আমি যিখিনি আমাৰ লাইন বাছ যিখিনি আছে আমাৰ লাইন বাছখিনি যিটো আমি কওঁ পাইণ্টটো মানে ৰোড ৰোড ভায়লেশ্যন তেওঁলোকে কণ্টিনিউচলি ৰোড ভাইলেচন কৰি আছিলে আৰু দ্বিতীয় ছাৰ ইনষ্ট্ৰাকশ্যন মতে আমি এইখিনি আজি চাই আছোঁ দেখিছোঁ আমাৰ লাইন বাছ আমাৰ বৰপেটা হওক গোৱালপাৰা হওক তেওঁলোকৰ ডেষ্টিনেচন থাকে আপোনাৰ জাগিৰিত থাকে বা নগাঁও থাকে তাকে তেওঁলোকে নকৰি তেওঁলোকে ন মাইল বা যোৰা ইয়াতে ঘূৰাই দিয়ে খানাবাদ যিটো তেওঁলোকৰ পাৰ্মিট ভায়লেশ্যন কণ্ডিশ্যনটো ভাইলেশ্যন কৰা হয় মই এইখিনি চাই আছোঁ বিভিন্ন সময়ত এই লালমাটি ট্ৰেকত যদি চোৱা যে কেইবাখনো বাহনৰ পৰিচয়টো পাৰ্কিং কৰিৈ দিয়ে ডাবুল ট্ৰেকত অঁ সেইখিনিতো আমি কণ্টিনিউছলি চাই থাকোঁ এইখিনি যিখিনি আমাৰ লাইন বা আমাৰ ৰাস্তাটো জাম কৰি ৰাখে তেওঁলোকক আমি চাই আছোঁ আৰু যিখিনি আমাৰ মটৰ ভেহিকেল এক্টৰ আণ্ডাৰত যিখিনি আমি ফাইন কৰিব লাগে তেওঁলোকক ফাইন কৰি থকা হৈছে আজি তেখেতসকলক জৰিমনা বিয়া হৈছে বিশেষকৈ এই যি পথছোৱা আছে সতীৰ্থই পোন্ধৰ দেখুৱাব এই পথছোৱাৰ আমি দৃশ্য দেখুৱাম যে এয়া হৈছে সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ থানাপাৰাৰ পৰা জালুকবাৰী অভিমুখী পথছোৱাত ইয়াতে পেৰেলেলভাৱে তেখেতসকলে কেতিয়াবা পাৰ্কিং কৰে যাৰ ফলত যাত্ৰীসকলে বা গেম ভিলেজৰ পৰা ওলাই অহা লোক বৈশিষ্টৰ পৰা অহা লোকসকলে বাৰম্বাৰ দুৰ্ভোগ ভুগিছে আৰু তেনে পৰিপ্ৰেক্ষিতত নিউজ এইটিনত বাতৰি সম্প্ৰচাৰ সম্প্ৰচাৰ হোৱাৰ পিছতে আজি দূৰণিবটীয়া আৰু মেজিক বাহনৰ ওপৰত এতিয়া অভিযান চলিছে আমি যদি কালিৰ দিনটোলৈকে কথা কওঁ বিগত এটা সপ্তাহৰ পূৰ্বলৈকে কওঁ ইয়াতে এই যি সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ পূৰা অৰ্ধলৈকে ব্লক কৰিছিলে বিশেষকৈ মেজিক আৰু বাছে আজি কিন্তু অভিযান চলাৰ লগে লগে তেখেতসকলে এতিয়া নাকি লগাবলৈ সক্ষম হৈছে আৰু তেখেতসকলে আজি কিন্তু ৰীতি নীতি বা নিয়মখিনি মানি চলা পৰিলক্ষিত হৈছিলে আজি বিশেষকৈ দূৰণিবতীয়া বাছৰ ওপৰত অভিযান চলোৱাৰ সময়ত তেখেতসকলে উল্লেখ কৰিছে যে এই যিসমূহ দূৰণিবতীয়া বাছ আছে এই দূৰণিবতীয়া বাছসমূহ বিশেষকৈ গোৱালপাৰা অভিমুখী বৰপেটা অভিমুখী বা নলবাৰীৰ অভিমুখী এই বাহনসমূহ যদি চোৱা যায় তেখেতসকলে খানাপাৰা পইণ্টেৰে ঘূৰে বা ন মাইলেৰে ঘূৰে তাৰ বিপৰীতে কিন্তু তেখেতসকলৰ যি পাৰ্মিট পাৰ্মিট অনুযায়ী তেখেতসকলে জাগিৰোড বা নগাঁৱৰে ঘূৰিব লাগে তেখেতসকলে খানাপাৰাৰে ঘূৰাৰ বাবে তেখেতসকলৰ ওপৰত জৰিমনা বিহিছে আৰু দ্বিতীয়টো সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ প্ৰায় অৰ্ধেকতকৈ বেছি অংশ তেখেতসকলে আৱদ্ধ কৰে আৰু আবদ্ধ কৰি পাৰ্কিং কৰাৰ বাবে এনেদৰে জৰিমনা বিয়া পৰিলক্ষিত হৈছে আৰু আমি পৰিৱেশ দেখুৱালোঁ মহানগৰীৰ সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ লালমাটিৰ পৰা